এবাৰ খবৰ অষ্ট্ৰেলিয়াৰ ছিডনীৰ, য'ত বানপানী সংহাৰ চলাইছে। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হৈছে বান। ফেনে ফুটুকাৰে উফন্দি উঠিছে ছিডনীৰ নদীসমূহ। নদীসমূহৰ বাঢ়নী পানীয়ে বুৰাইছে ছিডনীৰ নিউ ছাউথ ৱেলছ চহৰ। বানত প্লাৱিত অঞ্চলসমূহৰ পৰা উদ্ধাৰ কৰা হৈছে সহস্ৰাধিক লোকক। বন্যাৰ্থসকলক উদ্ধাৰৰ বাবে 22টাকৈ উদ্ধাৰকাৰী দলে তাত অভিযান চলাইছে। লগতে উদ্ধাৰ অভিযানত নিয়োগ কৰা হৈছে সেনাবাহিনী। বানপানীৰ বাবে ঠায়ে ঠায়ে কৰ্তন কৰা হৈছে বিদ্যুৎ সেৱা। সম্প্ৰতি বানত ক্ষতিগ্ৰস্ত হৈছে 50,000ৰো অধিক লোকৰ আৰু ঘৰ বাৰীসমূহ পানীত উটি যোৱা দেখিবলৈ পোৱা গৈছে সেই লোকসকলৰ। এয়া হৈছে অষ্ট্ৰেলিয়াৰ ছিডনীৰ খবৰ, য'ত বানপানীয়ে সংঘাৰলীলা চলাইছে। নেৰানেপেৰা বৰষুণ দি আছে এইকেইদিন, যাৰ ফলতেই বানপানীৰ পৰিমাণ বৃদ্ধি পাইছে। ফেনে ফুটুকাৰে উফন্দি উঠিছে ছিডনীৰ নদীসমূহ। এই নদীসমূহৰ বাঢ়নী পানীয়ে ছিডনীৰ নিউ ছাউথ ৱেলছ চহৰ বুৰাই পেলাইছে। হেলিকপ্টাৰৰ সহায়তো কিছু দৃশ্য সংগ্ৰহ কৰা হৈছে, সেই দৃশ্যসমূহ আপোনালোকক দেখুৱাইছোঁ। ইতিমধ্যে বানত প্লাৱিত অঞ্চলসমূহৰ পৰা উদ্ধাৰ কৰা হৈছে বহু লোকক। উদ্ধাৰ অভিযান ক্ষিপ্ৰগতিত চলাই থকা হৈছে। বন্যাৰ্থসকলক উদ্ধাৰৰ বাবে 22টাকৈ উদ্ধাৰকাৰী দলে অভিযান চলাই আছে। এই উদ্ধাৰ অভিযানত দেশখনৰ সেনাবাহিনীও নামি পৰিছে। কিন্তু বানপানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ ফলত এতিয়া হাহাকাৰ অৱস্থা বন্যাৰ্থসকলৰ। অষ্ট্ৰেলিয়াৰ ছিডনীত এনেধৰণেই বানপানীয়ে সংহাৰলীলা চলাইছে, যাৰ ফলত বিদ্যুৎ সেৱা কৰ্তন কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে। সম্প্ৰতি বানত ককবকাই আছে অষ্ট্ৰেলিয়াৰ ছিডনীৰ 50,000ৰো অধিক লোকে। এবাৰ অসমৰ ৰাজনীতিৰ খবৰ। ভূপেন বৰাৰ প্ৰতি তীৰ্যক মন্তব্য সাংসদ বদৰুদ্দিন আজমলৰ। ভূপেন বৰাক পাগল বুলিলে আজমলে। AIUDFএ পাগলৰ কথা নুশুনে বুলিও তীৰ্যক মন্তব্য কৰিছে আজমলে। কৰিমগঞ্জত বান পৰিদৰ্শনৰ সময়তে এই মন্তব্য কৰে সাংসদ বদৰুদ্দিন আজমলে। ভূপেন বৰাৰ প্ৰতি এনেধৰণে তীৰ্যক মন্তব্য প্ৰকাশ কৰিছে AIUDFৰ সুপ্ৰিমো তথা সাংসদ বদৰুদ্দিন আজমলে। ভূপেন বৰাক পাগল আখ্যা দিছে আজমলে। AIUDFএ পাগলৰ কথা নুশুনে বুলিও তীৰ্যক মন্তব্য কৰিছে বদৰুদ্দিন আজমলে। এই যে আপোনালোকৰ ইয়াত কংগ্ৰেছে এজন পাগল প্ৰেচিডেণ্ট বনাই বহাই দিছে, ভূপেন কি নাম, ভূপেন বৰা। ই অহাৰ পিছত কংগ্ৰেছৰ নেতিয়া যিমান আছিল শেষ কৰি দিছে। তিনিটা ইলেকশ্যন হৈছে, তিনিটা ইলেকশ্যনৰ জিৰ'। এই মানুহজনে কি কৈছে, মোৰ ওপৰত আক্ৰমণ কৰিছে, আমি যাক দিব লাগে দিম। আমি কংগ্ৰেছৰ হাতত বিক্ৰী হোৱা নাই, আমি বিজেপিৰ হাতত বিক্ৰী হোৱা নাই। আমাৰ নিজৰ এটা ষ্টেণ্ড আছে, সেই ষ্টেণ্ডটো লাষ্ট দিন আমি গৈ দিল্লীত কি ডেভেলপমেণ্ট হয় সেইটো আমি চাই আছোঁ। মেডামে এইটোৰ ওপৰত কি একশ্যন লয় সেইটো আমি চাই আছোঁ। ভূপেন বৰা থাকে না ভূপেন বৰা যায় সেইটোত আমি চাই আছোঁ। তাৰপিছত আমি মানে কিবা মনত কৰে যে ভূপেন বৰা থাকিলে আপোনাৰ মানে আপুনি কংগ্ৰেছৰ লগত মিত্ৰতা নাই, ভূপেন বৰাৰ নিচিনা মানুহ নাই, এইটো এটা পাগল। এই পাগলৰ নিচিনা যদি মানুহ ইয়াত থাকে, মেডামে বহাই ৰাখে, আমি কি বাধ্য নেকি যে যেনেকুৱা এই পাগলে কোব আমি মানি লওঁ? তাৰ মানে মানে ভূপেন বৰা থাকিলে আপুনি ৰাষ্ট্ৰপতি নিৰ্বাচনত UPAত ভোট নিদিব, এইটো কথা? এইটো কোৱা নাই। এবাৰ গুৱাহাটী মহানগৰীত দুৰ্ধৰ্ষ গাড়ী চুৰি চক্ৰ উৎখাত হৈছে। 6 দুৰ্ধৰ্ষ গাড়ী চোৰক আটক কৰিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। মহানগৰীৰ বিভিন্ন প্ৰান্তত অভিযান চলাই আটক কৰা হৈছে গেংটোক। জব্দ কৰিছে কেইবাখনো চুৰি গাড়ী। চেণ্ট্ৰেল SOG আৰু গীতানগৰ আৰক্ষীৰ যুটীয়া অভিযানত জালত পৰিছে গাড়ী চুৰি চক্ৰটো। এটা বৃহৎ গাড়ী সৰবৰাহকাৰী চক্ৰই জাল পাতিছিল গুৱাহাটী মহানগৰীত। ফাইনেন্সৰ গাড়ী গৰাকীৰ পৰা ক্ৰয় কৰি নি চুবুৰীয়া ৰাজ্য নাগালেণ্ড অৰুণাচলত বিক্ৰী কৰি আহিছিল এই চক্ৰটোৱে। এগ্ৰিমেণ্ট কৰি গাড়ী ক্ৰয় কৰাৰ পিছতো গাড়ীৰ গৰাকীক ইনষ্টলমেণ্টৰ ধন নিদিয়ে এই চক্ৰটোৱে, যাৰ ফলত দিছপুৰ পাণবজাৰ গীতানগৰ থানাত এই চক্ৰটোৰ বিৰুদ্ধে ৰুজু কৰিছিল ভুক্তভোগী বহুকেইজন ব্যক্তিয়ে গোচৰ। আটকাধীন ব্যক্তিকেইজনৰ ভিতৰত ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে গাড়ী সৰবৰাহৰ অভিযোগত। হাতীগাঁও আৰু বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় দীপ ৰয় আৰু দেৱজিৎ ভট্টাচাৰ্যক। বৰ্তমানেও গাড়ী সৰবৰাহকাৰী চক্ৰটোৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। এয়া হৈছে মহানগৰ আৰক্ষীৰ বৃহৎ সফলতা, কাৰণ দুৰ্ধৰ্ষ গাড়ী চুৰি চক্ৰ উৎখাত হৈছে। 6 দুৰ্ধৰ্ষ গাড়ী চোৰক ইতিমধ্যে আটক কৰা হৈছে। মহানগৰীৰ ভিন্ন প্ৰান্তত অভিযান চলাই আটক কৰা হৈছে গেংটোক। জব্দ কৰা হৈছে কেইবাখনো চুৰি গাড়ী। চেণ্ট্ৰেল SOG আৰু গীতানগৰ আৰক্ষীৰ যুটীয়া অভিযানতেই জালত পৰিছে এই গাড়ী চুৰি চক্ৰটো। এই গাড়ী চুৰি চক্ৰটোৰ কৌশল কেনেধৰণৰ পুনৰবাৰ ক'ব বিচাৰিছোঁ। প্ৰথমে বিভিন্নজনক প্ৰলোভন দি গাড়ীসমূহ ক্ৰয় কৰা হয়। ফাইনেন্সৰ গাড়ী বিশেষকৈ এওঁলোকে লক্ষ্য কৰি লয়। তাৰপিছতেই চুবুৰীয়া নাগালেণ্ড অৰুণাচলত বিক্ৰী কৰে, এগ্ৰিমেণ্ট কৰে গাড়ীৰ মালিকৰ সৈতে, আৰু এগ্ৰিমেণ্ট কৰি পাছত যিখিনি টকা দিবলগীয়া থাকে সেই টকাখিনি নিদিয়ে, পলায়ন কৰে।
গোচর রুজু করা হয়েছিল বহুকেইখন থানাত। সেই গোচরের ভিত্তিতে অভিযান চলাই বিশেষ সূত্রের ফর্ম খেদি আরক্ষে এই ছয় গাড়ি চোরক করায়ত্ত করেছে। এই কোম্পানিটোই মানে মাহে মাহে আমাক 35,000 টাকা দিম বলে কয় গাড়িখন লৈ গৈছে। লৈ যায় আজি নিউজত দেখা পাইছো যে মানে চুর করে কেনে গাড়িবিলাক গুঠি করে ইয়ারপা লৈ যায় বিক্রি করে। এইটা আহি থানাত কলো যে কি করিব তেওঁলোকেহে জানে। এটা আমি জিপিএস লগাই লগাই গাড়িবিলাক দিছো, জিপিএস দেখাই আছে যে মণিপুর থানার ওসর আছে। তেওঁলোকক কলো যে আপনাদের অল্প মানে মণিপুর থানা যোগাযোগ করক, করি কেনে আমার গাড়িখন আছে এনে নাই অল্প খবর লোক। কে নহব আমার অল্প মানে দীঘলিয়া প্রসেস হব, আমি তো নিম তেনেকে হেনকে বলে কয়েছে। 100 গাড়ি গুয়াহাটির তেওঁলোকে লৈ যায় কেনে মানে মণিপুর বিক্রি করেছে। এখন দোকানকে লই লই যায় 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 বিক্রি করে। তেওঁলোকে প্রথম যায় সেনাপতির স্ট্যান্ড হয়, সেনাপতির মানে তেওঁলোকে বাহর পাতি আছে যেন বেছো। তেওঁলোকে গাড়ি লেখা পড়া করব, কোর্টও যাব না লাগে। তেওঁলোকের এগ্রিমেন্ট আছে, তার মানে তাহলে ঘর যাইব লাগলে এগ্রিমেন্ট উলাই দিয়ে আপনার মোর নামত এগ্রিমেন্ট মোক রুমত দিয়ে দিছে। মো কিছু হয় দাদা, আমি কোর্টের পরে কই লই আছো। আমি মানে একটা গাড়ি কোম্পানি দিছিল, আইটিসিএ কোম্পানি বলে কয়, বাদারুদ্দিন নামৰ ল'ৰা এটা আহিছিল, আহি কিনে আমার লগত এগ্রিমেন্ট করেছে। এগ্রিমেন্ট করার আজি 3 মাস হল, 2 মাস পয়সাখিনি ভালে ভালে দিছে বারো, আর 1 মাস আজি 20 দিনমান হল। 20 দিনমান পিছর পৰা মানে কি হল আপনার জিপিএসটো মানে ডিসকানেক্ট দেখাই আছে আমার, কেতিয়াবা মানে ডিসকানেক্ট দেখায়, কেতিয়াবা মানে ইমার্জেন্সি দেখায়, এনেকা মানে গাড়িটো তাতে চলি আছে, আমি গম পাওয়া নাই গাড়িটো আছে না নাই। বঙাইগাঁওৰ মানিকপুৰৰ ঝাওবাৰীত নিশা মাছ মৰা জালক লৈ সৃষ্টি হোৱা কাজিয়াৰ ফলত মৃত্যু সাৱতিবলগীয়া হ'ল এজন লোকে। এখন জালক লৈ স্থানীয় দুজন লোকৰ মাজত কাজিয়াৰ সূত্ৰপাত ঘটিছিল। স্থানীয় দেৱব্ৰত পাটগিৰিয়ে পথাৰত মাছ ধৰা জাল নামাৰিবলৈ কৈছিল যদিও মনোৰঞ্জন ৰায়ে জাল মেলি দিয়ে। ইয়াতে দেৱব্ৰত পাটগিৰি ক্ষুণ্ণ হৈ জালখন কাটি দিয়ে। তাৰপিছত দুয়োৰে মাজত কাজিয়াৰ সূত্ৰপাত ঘটে। এটা সময়ত কাজিয়াই চূড়ান্ত ৰূপ ধাৰণ কৰে আৰু পৰস্পৰে পৰস্পৰক দা কটাৰীৰে আক্ৰমণ কৰে। এই ঘটনাত দেৱব্ৰত পাটগিৰি আৰু মনোৰঞ্জন ৰায় গুৰুতৰভাৱে আহত হোৱাত স্থানীয় ৰাইজে দুয়োকে চিকিৎসালয়লৈ লৈ আনে যদিও দেৱব্ৰত পাটগিৰিক চিকিৎসকে মৃত ঘোষণা কৰে। এই ঘটনাক লৈ অঞ্চলটোত তীব্র উত্তেজনাৰ সৃষ্টি হৈছে। হ্যাঁ না খেতি করে তে ঠিক আছে, তোর মাঠে রু রুয়াই নাই, সেটা আমার খুলে লো, হ্যাঁ না খুলে আমার লোক আমার মাঠে মাংস দিব নাকি আগতে কোনে মারছে? তাই আহি তাহলে এখন মোর চুরি আছিল, মোর লগত দিন মই কাটবা কারণে নিছিল, হেৰি তো সিদ্ধার বাড়ি সারি কাটিয়ে লো আহিম আর মই তার দাওলে আহিল কি বিষয়ে মই বাড়ি নাম হ্যাঁ না এবার গোলাঘাটর রেলওয়ে কলোনীত মৃতদেহ উদ্ধার করা হয়েছে। মৃতদেহটি করিমউদ্দিন উরফে পাপু আহমেদ বলে চিনাক্ত হয়েছে। অত্যধিক ড্রাগস সেবন করে মৃত্যু হওয়ার আশঙ্কা করেছে স্থানীয় লোকে। ঘটনাস্থলীত উপস্থিত গোলাঘাট আরক্ষীর একটা দল নিশা করিমউদ্দিনে লগর এজনের সঙ্গে ড্রাগস আনবলে যার কথা উল্লেখ করে করিমউদ্দিনের পত্নীয়ে। আরক্ষীর তদন্ততে পোহরলৈ আহিব এই ঘটনার আঁরর প্রকৃত রহস্য। সাড়ে 6:00 বজাত এই মৃতদেহ যখন ওয়াইফর ককায়েকে গিয়ে খবর দিলে যে রেলওয়ে কোয়ার্টার এনেক এজন মানুষ মানে মৃত্যু হয়েছে, আর সেই আমি আহিলো, আহি দেখা পালো ইয়াতে হয় তখন মৃত্যু ঘটেছে অলরেডি। আর তখনের রাতে আসলে অজয় দাস বলে এজন ব্যক্তি, সেই ব্যক্তিজনক আমি সুৎপোষার কারণে এটা থানায় লো যাব। তারপর খবর দিব আছে আর যা পকেট পয়সা কেটকা চুর করে ললে, তারপর দুদিন তেনেকা 3 দিন পড়ে থাকলে বেমার এমাহপা হয়ে গেল, নিমোনিয়াত ভুগিলে তেনেকে হয়ে এটা কেদিনমান হয়েছে ভাল হয় বেপার বিজনেস করেছে। কালি এটা মানে সিভিলত ভর্তি হয়েছো, রাতে ঘরে সিভিললে গোল মেল ধুনিয়াকে কথা চিতা পাতিলে, পতার পিছতে সে আর রাতে 9টা বজাত সাইকেল মারি সিধা সিধি গেছে, কলে গেছে ই ড্রাগস বিচারি গেছে, মদ খায় ড্রাগস ললে ড্রাগস বিচারি গেছে, সেখান যে পয়সা তারপরে বিচারবল গেছে সাকে, সেই ড্রাগস লো পেলে সে পড়ি মরিছে। সেখান যেটা কালি কাপা লোক না জানো, সেইদিন সি নিজের মুখে হয়ে গাইছে, বুবুল নামের লড়াটার পর লৈছে আর সাকিব আর সাহিল আর
আৰু সেয়া এটা বেজী দি দিছে, বেজী দিয়াৰ লগে লগে সি কণ্ট্ৰল কৰিব নোৱাৰে, বহুত দিনৰ পিছত লৈছে বেজী, লৈ লোৱাৰ লগে লগে সি কণ্ট্ৰল কৰিব নোৱাৰি পেলাই তাতে মাছ বজাতে পৰে। ৰাতি মই 10:30-11:00 বজাত আলু বস্তা যেনেকৈ বান্ধি আনে তেনেকৈ আমাৰ ককাই আৰু মই গোটেইখিনি 4-5টা মানুহ ধৰি পেলাই বান্ধি আনিছোঁ। ড্ৰাগছে লৈছে, মদ খাইছিলে, মদ খাই খোৱাৰ লগে লগে পিছত ড্ৰাগছ ল'লে যে সেইটো কাৰণে তেনেকুৱা হৈ গ'ল। আৰু বাতৰি শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ, অতি সোনকালে উভতি আহিম। এইবাৰ ধুবুৰী জিলাৰ টামাৰহাটত জঘন্য ঘটনা সংঘটিত হৈছে। টামাৰহাটৰ পূব মৰা গদাধৰ চৰ গাঁৱত হত্যাকাণ্ড। সোমবাৰে নিশা চোকা অস্ত্ৰৰে ডিঙি ৰেপি হত্যা কৰা হ'ল গৰ্ভৱতী মহিলাক। মৰাপাত খেতিৰ পথাৰত লৈ গৈ নিৰ্মমভাৱে হত্যা কৰে মহিলাগৰাকীক। হত্যাৰ বলি হোৱা গৰ্ভৱতী মহিলাগৰাকী ৰহমতী খাতুন। হত্যাৰ সন্দেহত ভাই শহুৰ জহিৰুল আলীক ৰাইজে আটক কৰি গতাই দিছে আৰক্ষীক। এই ঘটনা সন্দৰ্ভত পাগলাহাট আৰক্ষীৰ তদন্ত অব্যাহত আছে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোত চাঞ্চল্যৰ সৃষ্টি হৈছে। ধুবুৰী জিলাৰ টামাৰহাটৰ এই খবৰ, য'ত এই জঘন্য ঘটনা সংঘটিত হৈছে। টামাৰহাটৰ পূব মৰা গদাধৰ চৰ গাঁৱত এই হত্যাকাণ্ড। সোমবাৰে নিশাৰ ভাগতে চোকা অস্ত্ৰৰে ডিঙি ৰেপি হত্যা কৰা হ'ল এগৰাকী গৰ্ভৱতী মহিলাক। মৰাপাত খেতিৰ পথাৰত লৈ গৈ অতি নিৰ্মমভাৱে হত্যা কৰে মহিলাগৰাকীক। হত্যাৰ বলি হোৱা গৰ্ভৱতী মহিলাগৰাকী ৰহমতী খাতুন। হত্যাৰ সন্দেহত ভাই শহুৰ জহিৰুল আলীক ৰাইজে আটক কৰি আৰক্ষীক গতাই দিছে। এই ঘটনা সন্দৰ্ভত পাগলাহাট আৰক্ষীৰ তদন্ত অব্যাহত আছে। হয়, এইটো পাগলাহাট থানাৰ অন্তৰ্গত পূব মৰা গদাধৰ গাঁৱত এটা হত্যাকাণ্ড সংঘটিত হয়। আমি আহি মৰাপাত খেতিৰ পৰা উদ্ধাৰ কৰোঁ আৰু চাওঁ ডিঙিত উচক অস্ত্ৰৰে হানি হত্যা কৰিছে, আৰু যিয়ে হত্যা কৰিছে সন্দেহমূলক হিচাপত স্থানীয় ৰাইজে তাক গংগাধৰ নদীৰ পৰা ধৰি আনি বান্ধি আৰক্ষীক গঠাই দিয়ে। মহিলাগৰাকীৰ নাম আছিল ৰহমতী খাতুন। এইটো হ'ল তাই ৰহমতীৰ ভাই শহুৰ, আৰু স্থানীয় ৰাইজে তাক সন্দেহমূলক হত্যা কৰা বুলি সন্দেহ হৈছে, সেইকাৰণে তাক বান্ধি আনি আৰক্ষীক গঠাই দিয়ে। এইটো মৰাপাত খেতিত হত্যা কৰিছে আমি আহি যিটো চাইছোঁ। হয়, শুনামতে 3 মাহৰ গৰ্ভৱতী আছিল মহিলাগৰাকী। কেফে হাউচৰ বাহিৰত প্ৰতি নিশা হঠাৎ চলিল গুলি। 7-8 জনী এটা বন্ধুৰ দলৰ মাজত প্ৰতি নিশা হঠাৎ কিবা কথাত বাক বিতণ্ডা লগাত দলটোৰ মাজেৰে এজন যুৱকে লগৰীয়াজনক উদ্দেশ্যি গুলী চলালে। এই ঘটনাত বন্ধুজনৰ ভৰিত গুলী লাগি আহত হয়। তাৰপিছত পুনৰ আন বন্ধুলৈও গুলী চলায় উন্মাদ যুৱকজনে। এই ঘটনা 3 জুলাইৰ প্ৰতি নিশাত 4:30 বজাৰ। দলটোৰ মাজত আছিল 3গৰাকী যুৱতীও। হাৰিয়ানাৰ পঞ্চকুলাৰ এখন কেফে হাউচৰ বাহিৰত এই ঘটনা সংঘটিত হয়। কেফে হাউচখনৰ বাহিৰৰ চৌহদত থকা CCTV কেমেৰাত বন্দী হৈছিল এই সমগ্ৰ ঘটনাৰ দৃশ্য। অৱশ্যে ঘটনাৰ পিছতে পঞ্চকুলা আৰক্ষী থানাত দাখিল হৈছে দুটাকৈ গোচৰ। প্ৰথমটো গোচৰ গুলীচালনা কৰা উন্মাদ যুৱকজনৰ ওপৰত, আৰু আনটো গোচৰ প্ৰশাসনৰ নিৰ্দেশনা অমান্য কৰি কেফে হাউচ নিশালৈকে খুলি থোৱাৰ বাবে কৰা অপৰাধমূলক গোচৰ। আৰু কেফে হাউচৰ বাহিৰত প্ৰতি নিশা হঠাৎ এনেধৰণে গুলী চলাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। 7-8 জনীয়া এটা বন্ধুৰ দল আহিছিল তালৈ, আৰু সেই বন্ধুৰ দলটোৰ মাজতেই প্ৰতি নিশা হঠাৎ কিবা কথাত বাক বিতণ্ডাৰ সৃষ্টি হয়, আৰু সেই বাক বিতণ্ডাই ভয়ংকৰ ৰূপ ধাৰণ কৰে। দলটোৰ মাজৰে এজন যুৱকে লগৰীয়াজনক উদ্দেশ্যি লগে লগে পিষ্টল উলিয়াই গুলীচালনা কৰে। এই ঘটনাত বন্ধুজনৰ ভৰিত গুলী লাগি আহত হয়, আৰু তাৰপিছত পুনৰ আন বন্ধুলৈও গুলী চলায় উন্মাদ যুৱকজনে। এই ঘটনা 3 জুলাইৰ প্ৰতি নিশা 4:30 বজাৰ। ঘটনাৰ স্থান হাৰিয়ানাৰ পঞ্চকুলা। ভাৰতবৰ্ষত এতিয়া পূৰ্বতকৈ ক্ৰমাৎ হ্ৰাস পাইছে কোভিডৰ সংক্ৰমণ। সোমবাৰৰ দিনটোত 13,086 জন কোভিডত আক্ৰান্ত হয়। বিগত 24 ঘণ্টাত 24 জন লোকৰ কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে। দেশখনত সম্প্ৰতি 1,13,864 জন কোভিডত আক্ৰান্ত হৈছে। দৈনিক পজিটিভিটিৰ ৰেট 2.90%। এয়া ভাৰতবৰ্ষৰ কোভিডৰ শেহতীয়া আপডেট আপোনালোকক জনাইছোঁ। সোমবাৰৰ দিনটোত 13,086 জন কোভিডত আক্ৰান্ত হৈছে ভাৰতবৰ্ষত। বিগত 24 ঘণ্টাত 24 জন লোকৰ কোভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে। ভাৰতবৰ্ষত সম্প্ৰতি 1,13,864 জন কোভিডত আক্ৰান্ত চিকিৎসাধীন অৱস্থাত আছে। ইফালে দৈনিক পজিটিভিটিৰ হাৰ 2.90%। টংলা চহৰৰ এখন ঐতিহাসিক বিদ্যালয় নেতাজী মধ্য ইংৰাজী বিদ্যালয়, এতিয়া ন নৈৰ বুকুত বিদ্যালয়খন বিলীন হোৱাৰ উপক্ৰম হৈছে।
বিদ্যালয়খনৰ মাটি কালি পূৰ্বে আছিল 12 বিঘা, কিন্তু এতিয়া বিদ্যালয়খনৰ ভূমি মাত্ৰ 3 বিঘামানহে আছেগৈ। পূৰ্বে এই মাটিটোৱে স্থানীয় ৰাইজে বাসন্তি পূজা আৰু সৰু ল'ৰা ছোৱালীবোৰৰ খেলপথাৰ হিচাপে ব্যৱহাৰ কৰিছিল, কিন্তু এতিয়া এই সকলো ভূমি নৈৰ বুকুত জাহ গৈছে। এই সন্দৰ্ভতে আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ এক প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ আজিৰ দ্য লাইভ আৱাৰৰ পৰা। নমস্কাৰ। গৰাখহনীয়াই তীব্ৰ ভামুকিৰ সৃষ্টি কৰিছে নেতাজী বিদ্যাপীঠ মধ্য ইংৰাজী বিদ্যালয়, মোৰ কেমেৰা সহযোগে দেখুৱাইছে। এই বিদ্যালয়খনত 12 বিঘাতকৈও অধিক মাটি আছিলে, কিন্তু এতিয়া যি নৈৰ খহনীয়া আৰু সেই খহনীয়াই সেই মাটিসমূহ নি আচলতে নিশেষ কৰিলে। হয়তো কিছুদিন পিছত সেই বিদ্যালয়খনো সম্পূৰ্ণৰূপে নৈৰ বুকুত হেৰাই যাব, যিহেতু জলসম্পদ বিভাগে এই মুহূৰ্তলৈকে কোনো ধৰণৰ ব্যৱস্থা কৰা নাই। গতিকে ইয়াত বিদ্যালয়খনৰ লগতে ৰাসৰ খোলা এখন আছিলে, বাসন্তি পূজাৰ খোলা আছিলে, সম্পূৰ্ণৰূপে সেই খেলপথাৰ নিশেষ হৈ গ'ল। কেনেকুৱা নৈটোৱে কেনেকুৱা সমস্যাৰ সৃষ্টি কৰিছে ক'ব গ'লে আমাৰ নুনা নদী বহুত ভাঙি গৈ আছে। আপোনালোকে দেখা পাইছে যে ওচৰতে স্কুল আছে আৰু আমাৰ ইয়াতে ৰাস মন্দিৰ আছে। ইয়াতে ক'ব গ'লে এখন বাসন্তি পূজা হয় আৰু দশমী ঘাটো হয়। আমাৰ 12-13 বিঘামান মাটি আছিল, এতিয়া ক'ব গ'লে 4-5 বিঘামান নদীত মানে যা গৈছে। এতিয়া যদি চৰকাৰে যদি আমাৰ ভালকৈ প্ৰডাকশ্যন নেদায় তো ইয়াতে আজি ক'ব গ'লে 75 ইয়াৰ্ছ হ'ব এইবাৰ ৰাস। যদি ভালকৈ যদি প্ৰডাকশ্যন নেদায় আমাৰ ৰাসো নহ'ব আৰু লগতে আমাৰ স্কুল যিটো আছে সেইটো আকৌ নদীত জাক যাব বুলি আমি এতিয়া চিন্তাত পৰিছোঁ। স্কুলখনতো নৈৰ বুকুতে লাগি আছে। হয়, স্কুলখনত কিমান ছাত্ৰ ছাত্ৰী? 100ৰ ওপৰত আছে ছাত্ৰ ইয়াতে স্কুলত। আপোনালোকৰ ইয়াতে যি এতিয়া কেনেকুৱা সমস্যাৰ সৃষ্টি কৰিছে সমস্যাটো বহুত সৃষ্টি হৈছে। এই আমাৰ স্কুলখন আজি বহুত পুৰণা স্কুল, তো 100ৰ ওপৰত ছাত্ৰ ছাত্ৰী ইয়াতে পঢ়ে। কিমান দিন আৰু যদি একবাক বন্যা হয় এই স্কুলখন একদম ধূলিচাত হৈ যাব। ইলেকশ্যনৰ সময়ত বহুত নেতা ইয়াতে আহে, এইটো কৰি দিম এইটো কৰি দিম, ক'ত গ'ল এতিয়া? এনেকৈ যদি প্ৰশাসনে একো ব্যৱস্থা নলয় আমাৰ এইটো গাঁওখন একদম ধূলিচাত হৈ যাব। বিধায়কগৰাকী অহা নাহে, বিশ্বজিৎ বিশ্বগৰাকী একদিনো অহা নাই আমাৰ ইয়াত, চাবও অহা নাই যে বানপানীৰ পিছত চিএলএগৰাকী অহা নাহে, দিলীপ বৰুৱা একো অহা নাই। আমিতো থকা সময়ত একো অহা নাই যে বানপানীৰ সময়ত পিছত কেনেকৈ অঞ্চলটো হৈ আছে তেতিয়াও অহা নাই। এটা কথা ক'ব লাগিব যে এইখন আচলতে ৰূপাতল গাঁও, এই ৰূপাতল গাঁওখনৰ নেতাজী বিদ্যাপীঠ মধ্য ইংৰাজী বিদ্যালয়খন হয়তো কিছুদিন পিছতে প্ৰায় 12 বিঘা মাটি আছিলে, এতিয়া অৱশিষ্ট গৈ 3-4 বিঘা মাটি আছে, বাকী মাটি সকলো নৈৰ বুকুত হেৰাই গ'ল। তাৰপিছতো কিন্তু যিটো পানেৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত এইখন নেতাজী বিদ্যাপীঠ টঙলাৰ সমীপৱৰ্তী স্কুল আৰু এই স্কুলখনৰ কিন্তু বিদ্যালয়খনলৈ আচলতে যিজন আমাৰ বিধায়ক তথা বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী এতিয়ালৈকে দিন অহা নাই বা স্থানীয় ৰাইজৰ লগত আলোচনা কৰা নাই, বা যি BTCৰ MCLA দিলীপ বড়ো তেওঁ অহা নাই, আৰু নিৰ্বাচনৰ সময়ত অকল আহে, নিৰ্বাচনৰ সময়ত আহি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে, প্ৰতিশ্ৰুতিয়ে হয় কিন্তু গাঁওখনৰ সমস্যা সদায় সমস্যা হৈয়ে থাকি গ'ল।